Namaskar. Shubhaprabhat. Apuni sabole arambho korise Good Morning 18. Moi Kripanchal Prasbongkhe. Ganeshguri jitu durghotona. Jikhon bahone khundiyai thoi palaisil. সেই বাহনখনক ইতিমধ্যে জব্দ কৰিছে আৰক্ষী হবিস্তাৰে জনাবলৈ লৈছো আপোনাক ভুয়া উপাধিৰ এজন লোকে বিশ্বকৰ্মা পূজাৰ নিখা বাহনখন চলাইছিল বাহনখনৰ গৰাকী ৰাজীৱ বৰা ভুয়া উপাধিৰ লোকজন আছিল ৰাজীৱ বৰাৰ এগৰাকী সম্পৰ্কীয় পূজাৰ নিখা এজন লোকক নিখা ঘৰত থৈ ঘূৰি উভতি আহিছিল লোকজন দুৰ্ঘটনা সংঘটিত কৰিয়ে লোকজন পলাই গৈছিল নলবাৰীলৈ ঘটনা সন্দৰ্ভত গাড়ীৰ স্বত্বাধিকাৰী ৰাজীৱ বৰাক সোধা পোছা কৰি আছে দিশপুৰ আৰক্ষী বৰ্তমানেও পলাই আছে ঘাতক ৰূপে ভুয়া উপাধিৰ লোকজন ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে দিশপুৰ আৰক্ষী হোল্ড আৰু উল্লেখ কৰিম যে বিশ্বকৰ্মা পূজাৰ নিশা গণেশগুৰিৰ উৰণীয়া খেতৰ তলত এজন লোকক মহতি আনিছিল বাহনখনে বহুদূৰ সঁচৰাই নিয়াৰ ফলত থিতাতে মৃত্যু হৈছিল লোকজনৰ চিচিটিভিত স্পষ্ট হৈছিল লোকজনক মহতি আনি দিয়াৰ দৃশ্য আপোনাক দৃশ্যটো দেখুৱাইছো আনফালে শেহতীয়া খবৰটো জনাবলৈ চেষ্টা কৰিছো সময় সেইদিনাখন বিশ্বকৰ্মাৰ পূজাৰ দিনটো আছিল নিশাৰ সময় আছিল আপোনাক চিচিটিভিৰ সেই দৃশ্য দেখুৱাইছো ইতিমধ্যে গণেশগুৰিত যিটো দুৰ্ঘটনা সংঘটিত হৈছিল সেই বাহনখন নলবাৰীৰ পৰা জব্দ কৰিছে দিশপুৰ আৰক্ষীয়ে ভুয়া উপাধিৰ এজন লোকে বিশ্বকৰ্মা পূজাৰ নিশা চলাইছিল বাহনখন আৰু এই ভুয়া উপাধিৰ লোকজন ৰাজীৱ বৰা যিগৰাকী বাহনখনৰ গৰাকী তেওঁৰ সম্পৰ্কীয় আছিল এজন লোকক নিশা ঘৰত থৈ উভতি আহিছিল লোকজন আৰু দুৰ্ঘটনা সংঘটিত কৰিয়ে লোকজন পলাই গৈছিল নলবাৰীলৈ আৰু নলবাৰীৰ পৰাই ইতিমধ্যে গাড়ীখন উদ্ধাৰ কৰা হৈছে আৰু স্বত্বাধিকাৰী ৰাজীৱ বৰাক ইতিমধ্যে সোধা পোছা অব্যাহত ৰাখিছে দিশপুৰ আৰক্ষীয়ে বৰ্তমানেও কিন্তু পলাই আছে যিগৰাকী ঘাতক ভুয়া উপাধিৰ সেই লোকজন জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিক আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে আমি ঋত্বিকৰ পৰা আৰু অধিক জানিবলৈ চেষ্টা কৰিম ঋত্বিক আপোনাৰ ওচৰলৈ আহিছো ইতিমধ্যে বাহনখন জব্দ কৰিছে ভূঞা এতিয়াও পলাতক আপোনাৰ পৰা আৰু শেহতীয়া খবৰ জানিম নিশাৰ ভাগত এই দুৰ্ঘটনাটো সংঘটিত হৈছিল গণেশগুৰি অভাৰব্ৰিজৰ তলত এজন লোক আছিল আৰু নিশাৰ ভাগত খুন্দিয়াই থৈ গাড়ীখন পলায়ন কৰিছিল তাৰপিছতে দিশপুৰ যান বাহন আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছিল তদন্ত কৰিছিল আৰু অৱশেষত গাড়ীৰ সন্ধান উলিয়াবলৈ সক্ষম হ'ল হোণ্ডা একৰ্ড গাড়ী আৰু তাৰপিছতে যেতিয়া স্বত্বাধিকাৰীক এই ক্ষেত্ৰত সোধা পোছা কৰা হ'ল আৰক্ষীৰ ফালৰ পৰা তেতিয়া তথ্য পোহৰলৈ আহিল যে যিগৰাকী চালক আছিল তেওঁ বিশ্বকৰ্মা পূজা শেষ কৰাৰ পিছত এই যি হোণ্ডা একৰ্ড গাড়ীখন তেওঁ লৈ এজন বন্ধুক ঘৰত নমাইছিল আৰু তাৰ পৰা ঘূৰি অহা অৱস্থাত তীব্ৰ বেগত আহিছিল আৰু আহি ইয়াত মহতিয়াই থৈ তাৰ ইয়াৰ পৰা পলায়ন কৰিছিল বৰ্তমান যিগৰাকী ভূঞা উপাধিৰ চালক আছিল চালকজনক বিচাৰি আৰক্ষীয়ে তনুসন্ধান অব্যাহত ৰাখিছে আৰু এই গোটেই বিষয়টোত এইটোৱেই গুৱাহাটী মহানগৰীত এনেকুৱা ঘটনা নহয় ইয়াৰ পূৰ্বেও কেইবাটাও হিট এণ্ড ৰাণৰ ঘটনা সংঘটিত হৈছে য'ত আৰক্ষীয়ে এতিয়াও যিসকল অভিযুক্ত আছে বা যি ঘটনা দুৰ্ঘটনা সংঘটিত কৰিছিল তেওঁলোকৰ সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই কিন্তু দিশপুৰ আৰক্ষীয়ে এই কেছটোত ব্ৰেকথ্ৰু লাভ কৰিবলৈ সক্ষম হৈছে যিখন গাড়ীয়ে দুৰ্ঘটনা সংঘটিত কৰিছিল সেই গাড়ীখন উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু তদন্ত অব্যাহত ৰাখিছে যিগৰাকী চালক আছিল তেওঁক বিচাৰিও অনুসন্ধান অব্যাহত ৰাখিছে নিশ্চয় ঋত্বিক কৌশিক আপোনাক ধন্যবাদ জনাম আপুনি শেহতীয়া আপডেট ইতিমধ্যে জনাইছে হাফলঙৰ বনকৰ কিশোৰীক নিৰ্যাতন চলোৱা সেনা বিষয়াক গ্ৰেপ্তাৰ কৰা হৈছে অভিযুক্ত সেনা বিষয়াগৰাকী শৈলেন্দ্ৰ কুমাৰ যাদৱ বৰ্তমান হাফলং আৰক্ষীৰ জিম্মাত আছে পত্নীসহ অভিযুক্ত সেনা বিষয়াগৰাকী ডিমা হাছাও আৰক্ষী অধীক্ষকে ইতিমধ্যে এই আটাইখিনি কথা সদৰি কৰিছে হিমাচল প্ৰদেশত সংঘটিত হৈছিল এটা চাঞ্চল্যকৰ ঘটনা হিমাচল প্ৰদেশত সেনা বিষয়াৰ ঘৰত চৰম নিৰ্যাতনৰ বলি হৈছিল হাফলঙৰ এগৰাকী কিশোৰী কাটি দিছিল কিশোৰীগৰাকীৰ জিভা কিশোৰীগৰাকীৰ সৈতে বিচ্ছিন্ন কৰি ৰাখিছিল পৰিয়ালৰে যোগাযোগ উল্লেখ কৰিম অভিযুক্ত সেনা বিষয়া শৈলেন্দ্ৰ কুমাৰ যাদৱৰ শহুৰেকৰ ঘৰ হাফলঙৰ চংপিজান গাঁৱত পত্নীৰ সৈতে শৈলেন্দ্ৰ কুমাৰ যাদৱে বন কৰা কিশোৰীগৰাকীক লগত লৈ শহুৰেকৰ ঘৰত ফুৰিবলৈ অহাৰ পাছত পোহৰলৈ আহিছে এইটো চাঞ্চল্যকৰ ঘটনা হাফলং আৰক্ষী থানাত নিৰ্যাতিতা কিশোৰীৰ অভিভাৱকে পত্নীসহ সেনা বিষয়াগৰাকীৰ বিৰুদ্ধে দাখিল কৰিছিল এখন এজাহাৰ আৰু এই এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত সেনা বিষয়া শৈলেন্দ্ৰ কুমাৰ যাদৱক
সেনা বিষয়াগৰাকীক গ্ৰেপ্তাৰৰ লগতে সোধা পোছা কৰি আছে পত্নী কিম ৰালছানক। আনহাতে হাফলং অসামৰিক চিকিৎসালয়ত এতিয়াও ভৰ্তি কৰোৱা হৈছে, চিকিৎসাধীন অৱস্থাত আছে এগৰাকী কিশোৰী। এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। হাফলঙৰ এগৰাকী জীয়ৰী, তেখেতৰ জিভা পৰ্যন্ত কাটি দিয়া হৈছে, তেখেতৰ ঠায়ে ঠায়ে পুৰি পেলোৱা হৈছে। হাফলঙৰ এগৰাকী বনকৰা কিশোৰীক নিৰ্যাতন চলোৱা সেনা বিষয়াগৰাকীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু সেইগৰাকী অভিযুক্ত শৈলেন্দ্ৰ কুমাৰ যাদৱ বৰ্তমান হাফলং আৰক্ষীৰ জিম্মাত আছে, পত্নী আৰু সেই সেনা বিষয়াগৰাকী। ডিমা হাছাও আৰক্ষীয়ে এইখিনি কথা সদৰি কৰিছে। আপোনাক আকৌ সাৰাংশ জনাবলৈ চেষ্টা কৰিছো যে শেহতীয়া কি আপডেটছ এই ষ্টৰিটোৰ। হিমাচল প্ৰদেশত সংঘটিত হৈছিল এইটো ঘটনাটো। হিমাচল প্ৰদেশৰ সেনা বিষয়াৰ ঘৰত তেওঁলোকে কাম কৰিছিল আৰু কাম কৰা সেই জীয়ৰীজনে এতিয়াৰ পৰা দুবছৰমান আগতে তেওঁলোকে লৈ গৈছিল তেওঁলোকৰ পৰিয়ালৰ সৈতে যাতে কোনো ধৰণৰ কথা বতৰা পাতিব নোৱাৰে। ফোন নম্বৰেই হওক বা আনৰ সৈতে কথা বতৰা পাতাই হওক, বাহিৰলৈ ওলাবলৈও দিয়া নাছিল। কাঢ়া নিৰ্দেশনা আছিল কাৰো সৈতে যাতে কথা বতৰা নাপাতে। আৰু তেনেকৈয়ে হাফলঙৰ এই কিশোৰীগৰাকীক তেওঁলোকে আবদ্ধ কৰি ৰাখিছিল। খং উঠিলে জিভাও কাটি দিছিল এই কিশোৰীগৰাকীক আৰু বিভিন্ন স্থানত পুৰিবলৈ চেষ্টা কৰিছিল, পুৰি পেলাইছিল। কিশোৰীগৰাকীৰ সৈতে যিহেতু পৰিয়ালৰ সৈতে যোগাযোগ বিচ্ছিন্ন ৰাখিছিল, গতিকে কোনেও সেই কথাৰ ৱাদিহ পোৱা নাছিল। সেনা বিষয়া শৈলেন্দ্ৰ কুমাৰ যাদৱৰ শহুৰেকৰ ঘৰ হাফলঙৰ চংপিজান গাঁৱত আৰু পত্নীৰ সৈতে শৈলেন্দ্ৰ কুমাৰ যাদৱে বন কৰা কিশোৰীগৰাকীক লগত লৈ গৈছিল আৰু ফুৰিবলৈ অহাৰ পাছত যেতিয়া আকৌ এবাৰ ফুৰিবলৈ তেওঁলোক হাফলঙলৈ আহিল, তেতিয়া এইগৰাকী কিশোৰীয়ে আটাইখিনি কথা যেতিয়া ক'লে, তাৰ পাছত পোহৰলৈ আহিছে আটাইখিনি কথা। আৰু তাৰ পাছত আৰু তেতিয়ালৈকে কাম কৰিবলৈ যাব পৰা নাই। তেওঁলোকক হাফলং আৰক্ষীয়ে ৰাখি থৈছে, সোধা পোছা অব্যাহত ৰাখিছে আৰু পৰৱৰ্তী সময়ত আৰু কি আপডেটছ আহে আমি আপোনাক জনাবলৈ চেষ্টা কৰিম। পত্নীগৰাকীৰ নাম ইতিমধ্যে জানিব পৰা গৈছে, কিম ৰালছান বুলি। আৰু কিম ৰাংছাল ৰালছান আৰু এইগৰাকীৰ স্বামী শৈলেন্দ্ৰ কুমাৰ যাদৱ দুয়োগৰাকীক সোধা পোছা অব্যাহত ৰাখিছে ডিমা হাছাও আৰক্ষীয়ে। পিট মে আবি ঘাও হে উসকা হাত ভি টুট গয়া হে উসকা মাথা মে আবি খুন নিকল রহা হে ও লোক লেকে গয়া হে হেমাচল প্রদেশ মে উসকা টর্চার করনে বলা থো কি মে রার সুন রহা হে ও হামরা লড়কি বহুত মার রহা হে ও বহুত ইনসান হে। আমাৰ সৈতে হাফলঙৰ সাংবাদিক পংকজ বৰা, পংকজ দেৱ এই মুহূৰ্তত সংযুক্ত হৈছে ফোনযোগে। আমি আৰু অধিক জানিবলৈ চেষ্টা কৰিম, নিশাৰ ভিতৰত আৰু কিবা আপডেট আহিছে নেকি পংকজ, বা যিটো ঘটনা সংঘটিত হৈছে তেওঁলোকক জেৰা চলাই থকা হৈছে, কিবা তাত পৰিঘটনা সাল সলনি হোৱাৰ খবৰ? হয় কৃপাঞ্জু, আচলতে ঘটনাটো খুবেই স্পৰ্শকাতৰ এটা ঘটনা আৰু ডিমা হাছাৱৰ যদি ইতিহাস যদি চাওঁ আমি, ডিমা হাছাৱৰ ইতিহাস তেনে ঘটনা কোনোদিনেই সংঘটিত হোৱা নাই। যদিও ডিমা হাছাৱ এটা জনগোষ্ঠীয় এটা এলেকা, কিন্তু এই জনগোষ্ঠীয় এলেকা হোৱা সত্ত্বেও ডিমা হাছাৱৰ তেনে ঘটনা হোৱা নাই। কিন্তু হিমাচলত এগৰাকী সেনা বিষয়াৰ ঘৰত এই ধৰণৰ কাণ্ডক লৈ এতিয়া হাফলঙত বা ডিমা হাছাও জিলাত এটা ভুৱা চৰ্চা লাভ কৰিছে আৰু গোটেই দল সংগঠনে এই ঘটনাটোৰ গৰিহণা জনাইছে। আৰু কৃপাঞ্জল এটা কথা ক'ব লাগিব যে কালি ৰাতি যিটো আমি আপডেট পাইছো, কালি ৰাতি একচুৱেলি সেনা বিষয়া আৰু কিমি ৰালছান তেওঁলোকক অতিৰিক্ত যি দণ্ডাধীশ যে মেজিষ্ট্ৰেট যি আছে, আমাৰ যে চি জি এম আছে, অতিৰিক্ত চি জি এম, তেওঁৰ কোৰ্টত হাজিৰ কৰা হৈছিল আৰু তেওঁলোকে লগে লগে তেওঁলোকক জুডিচিয়েল কাষ্টডিত পঠাই দিয়া হৈছে, অৰ্থাৎ তেওঁলোকক জেললৈ প্ৰেৰণ কৰা হৈছে। আৰু কালি আমি তেওঁলোকৰ পৰিয়ালৰ লোকৰ লগত কথা পাতিছিলো, যি বন কৰা ছোৱালীগৰাকী আছিলে, তেওঁৰ ঘৰৰ পৰা যিটো তথ্য আমি লাভ কৰিছো এইটো অতিকৈ ভয়ানক যে ছোৱালীগৰাকীক গাত গৰম গাখীৰ ঢালি দিয়া হৈছিল, গৰম গাখীৰ ঢালি দিয়া হৈছিল, তাৰপিছত গৰম কৰি কিবা লোহা বা তেনেকুৱা বস্তু তেওঁৰ গাত লগোৱা হৈছিল, তাৰপিছত তাৰ ওপৰত মানে তাৰ যি হাত দুটা আছে, দুটা হাতৰ যিটো তথ্য পাইছো যে হাত দুটা মানে হেৰি এটা ডাঙৰ কিবা লাকৰিৰে মাৰি মানে ভাঙি দিয়া হৈছে, তেনেকুৱা খবৰ পাইছো। বৰ্তমানে ছোৱালীগৰাকী হাফলং অসামৰিক চিকিৎসালয়ত আছে, কিন্তু পৰিস্থিতিটো আচলতে চম্পিজাং গাঁৱৰ যি ৰাইজ আছে তেওঁলোক বহুত ক্ষোভিত হৈ পৰিছে। কালি তেওঁলোকে থানাত আহিছিল, থানাত তেওঁলোকে আহি তেওঁলোকে জানিব বিচাৰিছিল যে ঘটনাটো কি হৈ আছে। তাৰ পাছত যিটো আমি আপডেট পাইছো যে দুগৰাকী ব্যক্তিক মানে সেনা বিষয়া শৈলেন্দ্ৰ কুমাৰ যাদৱ আৰু কিমি ৰালছানক শেহতীয়াকৈ কৃপাঞ্জল এটা কথা স্পষ্ট কৰিব লাগিব, আমি নিউজ 18ৰ দৰ্শকক জনাব বিচাৰিছো যে এই ঘটনাটো আচলতে যেতিয়া হৈছিল তেওঁলোকে আচলতে গম পোৱা নাছিল। আজি আমি যিটো কথা পাইছো তেওঁলোকে এক্সেক্টলি তথ্যটো আমাক দিব পৰা নাই, কিন্তু আমি যিটো গম পাইছো যে মোটামুটি এক বছৰমান হল মানে কাম কৰি আছে, কিন্তু প্ৰথম অৱস্থাত তেওঁলোকে ছোৱালীৰ লগত যোগাযোগ কৰিছিলে, যোগাযোগ কৰাৰ পিছত প্ৰথম অৱস্থাত ঠিকেই আছিলে, ভালেই আছিলে, কিন্তু ইয়াৰ পাছৰ পৰা যোগাযোগ বিচ্ছিন্ন হৈ পৰিছিলে আৰু কেতিয়াবা যেতিয়া ছোৱালীৰ লগত তেওঁলোকে কথা পাতিব বিচাৰিছে বা ছোৱালীয়ে
মা দেউতাকৰ লগত যোগাযোগ কৰিব বিচাৰিছিল, তেতিয়া মানে হেণ্ড ফ্রি দি মোবাইলটো কথা পাতিব দিয়া হৈছিল আৰু তেওঁলোকক বাৰ বাৰ থ্রেটেনিং দিয়া হৈছিল যে তই কোনো কথা নকবি। এই অৱস্থাত ছোৱালীগৰাকী মানে বহুত সমস্যাত আছিলে। আৰু এটা কথা ক'ব লাগিব যে ছোৱালীগৰাকীক ভালদৰে খোৱা দোৱা দিয়া নিয়া হৈছিল, ছোৱালীগৰাকীয়ে ডাষ্টবিনৰ পৰা বা যিটো খোৱা পেলাই দিয়া হয় এই খোৱা খাই ইমান দিন জীয়াই আছিল। কৃপাঞ্জল পংকজ, মানে তেওঁলোকে কথা বতৰা পাতিবলৈ দিছিল কিন্তু তেওঁলোকক এই বিষয়ে ক'বলৈ দিয়া নহৈছিল, সেই ভাবুকি দি দি তেওঁলোকে তাত ৰাখিছে বুলি ইতিমধ্যে আপুনি জানিবলৈ দিছে। ইয়াৰ পাছত পৰিয়ালৰ লোকে কি বিচাৰিছে, তেওঁলোকৰ সৈতে কথা পাতোতে তেওঁলোকে কি বিচাৰিছে? এনেধৰণৰতো বহুত যুৱতী হৈছে বহিৰাজ্যলৈ গৈছে। হয় হয় কৃপাঞ্জল, কালি একচুৱেলি মানে মাক লগৰ মাৰ লগত আমি কথা পাতিছিলো, মা আচলতে ঠিক ভালদৰে কথা ক'ব নোৱাৰে আৰু তেওঁলোকে হিন্দী যিটো আছে হিন্দী বা বেলেগ লেংগুৱেজ ক'বলৈ তেওঁলোকৰ সমস্যা হয়। তথাপি আমি কথা পাতিছিলো, তেওঁলোকে আমাক যিটো জানিবলৈ দিছে যে তেওঁলোকৰ মানে এটা ভৰসা আছিল যে এগৰাকী সেনা বিষয়া, ইমান ডাঙৰ এগৰাকী সেনা বিষয়া, সেনা বিষয়া ঘৰত যদি ছোৱালী থাকে বা তেনেকুৱা ঠাইত যদি থাকে হয়তো ছোৱালী তাত থাকিলে ছোৱালী হয়তো ভাল হব বুলি তেওঁলোকে ভাবিছিলে। যিহেতু দুখীয়া পৰিয়াল, দুখীয়া পৰিয়াল অলপ ইনকামো এটা হব, ছোৱালীটো এটা ইনকামো হব আৰু তাই থাকিব তাত, তেনেকুৱা ভাবি তেওঁলোকে আচলতে এই সেনা বিষয়া বা কিমি ৰালচান যি চম্পি ডাঙৰ যি ছোৱালী আছিলে তেওঁ বোৱাৰী হিমাচলৰ তাত তেওঁলোকৰ হাতত তুলি দিছিল। কিন্তু এনেকুৱা ঘটনা যে হব তেওঁলোকে কেতিয়াও মানে কল্পনাই কৰিব পৰা নাই। তেওঁলোকে সকলোৱে এনে ধৰণৰ বিশ্বাসত এৰি দিয়ে আৰু তাৰ পাছত এগৰাকী সেনা বিষয়া যিগৰাকীয়ে দেশ মাতৃক সেৱা কৰিম বুলি কয়, যিগৰাকীয়ে সকলোকে আই মাতৃক সেৱা কৰিম বুলি পণ লয়, তেওঁলোকে এনেধৰণে এতিয়া এক বুজাব নোৱাৰা, ভাষাৰে বুজাব নোৱাৰা কিছুমান পৰিঘটনা সংঘটিত কৰিছে। পৰৱৰ্তী সময়ত আকৌ সংযুক্ত হ'ম। পংকজ, ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত আপোনাক। স্মাৰ্ট আৰক্ষীৰ আন স্মাৰ্ট কাৰবাৰ, আকৌ এটা গোলাঘাটৰ চিনাতলিত যিটো ঘটনা সংঘটিত হৈছে, কি আহিছে সবিস্তাৰ শেহতীয়া খবৰ জনাবলৈ লৈছোঁ। 2 ছেপ্টেম্বৰত দুৰ্বৃত্তই এই যুৱকজনৰ হাত কাটি দিছিল আৰু সেই ঘটনাটোৰ সঠিক তদন্ত নকৰাৰ অভিযোগত সুমনি থানাৰ 2 আৰক্ষীক ইতিমধ্যে ৰিজাৰ্ভ ক্লজ কৰা হৈছে। এয়া হৈছে প্ৰথমটো ব্যৱস্থা ইতিমধ্যে আৰক্ষীয়ে লৈছে। এছ পিক যেতিয়াই টেগ কৰি দিছিল DGPগৰাকীয়ে, এইটো হৈছে প্ৰথমটো ব্যৱস্থা, ৰিজাৰ্ভ ক্লজ কৰা হৈছে দুগৰাকীক। গোলাঘাটৰ আৰক্ষী অধীক্ষকৰ নিৰ্দেশত সুমনি থানাৰ OC প্ৰভাত শইকীয়া আৰু কনিষ্টবল মুনীন্দ্ৰ মাধৱ শইকীয়াক ৰিজাৰ্ভ ক্লজ কৰি দিয়া হৈছে শেহতীয়াকৈ। আনফালে ঘটনা সন্দৰ্ভত 2 যুৱকক আটক কৰিছে দেৰগাঁও আৰক্ষীয়ে। ধৃত ঢেকিয়াল চিনাতলিৰ নৱজিৎ বৰা আৰু বিশ্বজিৎ বৰা। দেৰগাঁও থানাত ধৃত 2 যুৱকক সোধা পোছা কৰি আছে আৰক্ষীয়ে। গোলাঘাট আৰক্ষী অধীক্ষকে তদাৰক কৰিছে সমগ্ৰ তদন্ত প্ৰক্ৰিয়াটো। 2 ছেপ্টেম্বৰৰ নিশা গোলাঘাটৰ ঢেকিয়ালত সংঘটিত হৈছিল এটা নৃশংস ঘটনা। দাম্পাৰত অহা দুৰ্বৃত্তই কাটি দিছিল যুৱকৰ হাত আৰু বিগত 23 দিন ধৰি ঘটনাটো পোহৰলৈ অহা নাছিল, আৰক্ষীৰ পৰা কোনো সঁহাৰি পোৱা নাছিল আৰু তাৰ পাছত খুমটাইৰ বিধায়ক মৃণাল শইকীয়াৰ সহায় বিচাৰিছিল দুৰ্ভগীয়া পিতৃয়ে আৰু বিধায়কগৰাকীয়ে ছ'চিয়েল মিডিয়াযোগে বিষয়টো উপস্থাপন কৰাত মুখ্যমন্ত্ৰীৰ দৃষ্টিগোচৰ হৈছিল আৰু ইয়াৰ পিছত মুখ্যমন্ত্ৰীয়ে DGPক তদন্ত কৰিবলৈ নিৰ্দেশ দিছিল আৰু মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছত গোলাঘাটৰ SPক ঘটনাৰ তদন্ত কৰিবলৈ DGPয়ে কৈছিল। উল্লেখ কৰিম, ঘটনাৰ পিছত সুমনি থানাত যুৱকজনৰ পিতৃ মাতৃয়ে এজাহাৰ দিছিল যদিও আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাছিল। আনকি এইবোৰ বিষয়ত নোসোমাই যুৱকজনক কৃত্ৰিম হাত লগাবলৈ পিতৃক তেওঁলোকে বুদ্ধি দিছিল। সুমনি আৰক্ষীৰ পৰা কোনো সঁহাৰি নাপায়। অৱশেষত 22 দিন পিছত দেৰগাঁও আৰক্ষী থানাত পুনৰ এজাহাৰ দাখিল কৰিছিল পিতৃয়ে মাতৃয়ে আৰু সন্তানটিক। যেতিয়াই তেওঁলোকে কৈছিল ছাৰ মোৰ সৈতে বেয়া হৈছে, মোক কোনোবাই মাৰিবলৈ চেষ্টা কৰিছে, এয়া তোমাৰ কপালৰ লিখন বুলি কৈছিল। দুৰ্ঘটনা মানুহৰ সংঘটিত হৈয়ে থাকে, গতিকে এনেকুৱা ধৰণৰ ঘটনা আগ পিছেও হ'ব, তুমি হাতখন তাতে সলনি কৰি লোৱা বুলি তেওঁলোকে কোনখন হাস্পতালত হাতখন কৃত্ৰিমভাৱে লগাব পাৰি তাৰ এড্ৰেছ পৰ্যন্ত দিছে। সেই সময়ত SP অৱশ্যে সলনি হৈছিল, এতিয়া 5 দিন হৈছে নতুন SP আহিছে। পুষ্কিন ৰায় জইন আছিল সেই সময়ৰ SP আৰু শেহতীয়াকৈ আন এগৰাকী SP আহিছে। 5 দিন হৈছে তেখেতৰ ব্যৱস্থাৱলী হাতত লোৱা, কিন্তু তেওঁৰ আণ্ডাৰতে এনেধৰণৰ ঘটনা সংঘটিত হৈছে। দুগৰাকীক ইতিমধ্যে ৰিজাৰ্ভ ক্লজ কৰা হৈছে, ভাৰপ্ৰাপ্ত বিষয়াগৰাকীক ৰিজাৰ্ভ ক্লজ কৰা হৈছে, কিন্তু ঊৰ্ধ্বতন যি কৰ্তৃপক্ষ আৰক্ষী অধীক্ষকগৰাকী এই ক্ষেত্ৰত বাছি যাব নেকি বা তেওঁ এই বিষয়টোৰ আওতালৈ আহিব নে নাহে, সেয়া এটা গুৰুত্বপূৰ্ণ বিষয় হ'ব। কিন্তু শেহতীয়া আপডেট আপোনাক জনাবলৈ চেষ্টা কৰিছোঁ। ৰিজাৰ্ভ ক্লজ দুজনক কৰা হৈছে এতিয়ালৈকে আৰু তেওঁলোকে তদন্ত অব্যাহত ৰাখিছে। কনিষ্টবল মুনীন্দ্ৰ মাধৱ শইকীয়া এগৰাকী আৰু ভাৰপ্ৰাপ্ত বিষয়া প্ৰভাত শইকীয়া এই দুগৰাকীক ৰিজাৰ্ভ ক্লজ কৰা হৈছে ইতিমধ্যে। আমি জনাবলৈ চেষ্টা কৰি যাম আপোনাক সেই খবৰ। এই যুৱকজনক প্ৰথমতে এখন ডাম্পাৰ সন্মুখৰ পৰা আহি আছিল, তেওঁক আপাৰ মৰা হ'ল, আপাৰ মৰাৰ লগে লগে তেওঁ ডেৰেকা হ'ল, তেওঁৰ কাষ চাপি অহাৰ লগে লগে
আপার বন্ধ করে লাইট বন্ধ করে দিয়া হল আর একটা ঘাপ মারা হল আমি আপনার দৃশ্য দেখাবলে চেষ্টা করে গেছিল সেই ডাম্পারখনত প্রথমে ঘাপটা মরা হয়েছে ডাম্পারখনের উপরের ঘাপটা মরা হয়েছে তারপর নামি আহিছে আহি তেওঁৰ আৰু এটা ঘাপ মারা হয়েছে একটা স্থানত তারপর পুখুরীলে নি এটা পথারলে নি তেওঁৰ হাতখন কাটি 30 মিটারমান আপলত পেলাই দিয়া হয়েছে আর সেই হাতখন বিচারতেও আরক্ষীর 5 দিন লাগিছে আর চিকিৎসাধীন অবস্থাত আছে অম্লাংশু বড়া যেগৰাকী ইতিমধ্যে ভুক্তভোগী আমি সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ এইখনে সেইখন ডাম্পাৰ যিখন ডাম্পাৰত ঘটনাটো সংঘটিত কৰিছিল ডাম্পাৰৰ পৰা আহি চিনেমাৰ কায়দাৰ দৰে চাউথৰ চিনেমাৰ দৰে প্ৰথমতে এনেকৈ ঘাপ মাৰিছিল তাৰপাছত পথাৰলৈ নি সেই হাতৰ টুকুৰাটো দলিয়াই দিছিল এক ঐতিহাসিক আনন্দ লাভ কৰিছিল এই দুৰ্ঘটনাটো সংঘটিত কৰি এই অঘটনৰ ঘটনাটো সংঘটিত কৰি আৰক্ষীৰ ওচৰলৈ বাৰে বাৰে গৈ আৰক্ষীৰ দুৱাৰত বাৰে বাৰে টুকুৰিয়াই তেওঁলোকে কোনো ধৰণৰ সহায় পোৱা নাছিল বৰঞ্চ তেওঁলোকক এয়া এটা কপালৰ লিখন বুলি কৈ তেওঁলোকে প্ৰতীয়মান হোৱাবলৈ চেষ্টা কৰিছিল পিতৃয়ে বাৰম্বাৰ তেওঁলোকৰ ওচৰলৈ যাওঁতে এখন কৃত্ৰিম হাত লগাই ল'বলৈ তেওঁক উপদেশ দিছিল আৰু এনেধৰণৰ ঘটনা সংঘটিত হৈ প্ৰায় 22 দিন যোৱাৰ পিছতো তেওঁলোকে কোনো সুদুত্তৰ পোৱা নাছিল আৰক্ষীৰ পৰা আৰু উপায়ন্তৰ হৈ স্থানীয় বিধায়কৰ কাষ চাপিছিল আৰু বিধায়কে কথাটো গম পায়ে জাঙুৰ খাই উঠিছিল লগে লগে টুইটাৰত তেখেতে আপডেট দিছিল মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ক টেগ কৰি তেখেতে আপডেট দিছিল আৰু মুখ্যমন্ত্ৰীৰ বিষয়টো দৃষ্টিগোচৰ হোৱাৰ পাছত ডিজিপিক পোৱা হ'ল ডিজিপিয়ে লগে লগে এছ পিক টেগ কৰি জনালে কিন্তু ঘটনাটো সংঘটিত হোৱাৰ যেতিয়ালৈকে খবৰ পোৱা হৈছে মাত্ৰ 3-4 দিন হৈছে নতুন এছ পিগৰাকী অহাৰ পুৰণা এছ পিগৰাকী তেতিয়ালৈকে বদলি হৈছে আৰু নতুন এছ পি আহি বিষয়টো সংক্ৰান্তত কোনো ধৰণৰ মাত দিব বা কথা ক'ব বিচৰা নাই কিন্তু তেওঁ কাৰ্যকাল আৰম্ভ কৰিছে ইতিমধ্যে তেওঁক সময় লাগিব তদন্ত প্ৰক্ৰিয়া তেওঁ অব্যাহত ৰাখিছে দুগৰাকীক ৰিজাৰ্ভ ক্লজ কৰিছে আমি দেখুৱাইছোঁ অ চি প্ৰভাত শইকীয়া কনিষ্টবল মুনীন্দ্ৰ মাধৱ শইকীয়া দুগৰাকীক ৰিজাৰ্ভ ক্লজ কৰা হৈছে দুয়োকে ৰিজাৰ্ভ ক্লজৰ নিৰ্দেশ দিছে ইতিমধ্যে গোলাঘাটৰ এছ পিয়ে যাতে কোনো ধৰণৰ অসুবিধা নহয় তেওঁলোকক ৰিজাৰ্ভ ক্লজত ৰখা হৈছে আৰু বিষয়টো দ্ৰুত গতিত তেওঁলোকে তদন্ত অব্যাহত ৰাখিছে আমি চেষ্টা কৰিম স্থানীয় সাংবাদিকৰ সৈতে কথা পাতিবলৈ ইউনুছ আলী আমাৰ সৈতে সংযুক্ত হ'ব ইউনুছে আমাক বিষয়টোৰ সংক্ৰান্তত শেহতীয়া কি আপডেট জনাবলৈ চেষ্টা কৰিব কিন্তু এনেকুৱা খুব কম পিতৃ মাতৃ থাকিব যিয়ে আৰক্ষীক বাৰম্বাৰ কোৱাৰ পাছত তেওঁলোকে বিধায়কৰ ওচৰলৈ যাব গতিকে আৰক্ষীয়ে প্ৰথমতে কিয় ব্যৱস্থা নলয় কিহৰ বাবে এটা টুইটৰ বাবে অপেক্ষা কৰি থাকিব লগা হয় কিহৰ বাবে ঊৰ্ধ্বতন কৰ্তৃপক্ষৰ এটা ছিগনেলৰ বাবে অপেক্ষা কৰি থাকিব লগা হয় অন্যথা তেওঁলোকে কিয় হাত দিব নোৱাৰে কিয় এনেধৰণৰ ঘটনাবিলাকৰ সমাধান নিজে উলিয়াব নোৱাৰে তাক লৈ প্ৰশ্ন উত্থাপন কৰিছে দল সংগঠনে জাঙুৰ খাই উঠিছে দল সংগঠন স্থানীয় লোকে তেওঁলোকে এই গোটেইখিনি কথা কেতিয়াও পোহৰলৈ অহা নাছিল পৰিয়ালৰ লোকে ভয়তে কাকো কোৱা নাছিল বিধায়কক কোৱাৰ পাছত বিধায়কে কথাখিনি উদগাই দিয়াৰ পাছতহে আটাইখিনি কথা পোহৰলৈ আহিছিল আৰু এই মুহূৰ্তত গোলাঘাটবাসীয়ে কথাখিনি গম পাইছে ৰাজ্যবাসীয়ে কথাখিনি গম পাইছে মুখ্যমন্ত্ৰীয়ে কথাখিনি গম পাইছে আৰক্ষীৰ ওপৰত সকলোৱে জাঙুৰ খাই উঠিছে এগৰাকী সম্প্ৰতি জে এম চি এইচত চিকিৎসাধীন হৈ আছে অম্লাংশু বৰা অম্লাংশু বৰাক এতিয়াও চিকিৎসা প্ৰদান কৰি থকা হৈছে তেখেতৰ হাতখন কাটি দিয়াৰ পাছত এতিয়া কৃত্ৰিম হাতে লগোৱা হ'বনে পৰৱৰ্তী সময়ত কেনেধৰণৰ ব্যৱস্থা লোৱা হ'ব সেয়া আমি জানিবলৈ চেষ্টা কৰিম আমাৰ সৈতে সংযুক্ত হ'ব পৰৱৰ্তী সময়ত যোৰহাটৰ সাংবাদিকগৰাকীও আৰু এই মুহূৰ্তত গোলাঘাটৰ সাংবাদিকগৰাকী আমাৰ সৈতে সংযুক্ত হৈছে কিয়নোছ আপোনাৰ ওচৰলৈ আহিছোঁ দুগৰাকীক ইতিমধ্যে তেওঁলোকে তদন্ত অব্যাহত ৰখাৰ মাজতে ৰিজাৰ্ভ ক্লজ কৰা হৈছে আৰু কি শেহতীয়া আপডেটছ হয় কৃপাঞ্জল ক'ব লাগিব যি গোলাঘাটৰ যি কাণ্ড সংঘটিত হৈছিলে সেই কাণ্ডৰ পাছতে খুমটাই বিধায়ক মৃণাল শইকীয়াই এটা টুইট কৰিছিলে টুইটৰ পাছতে যে গোলাঘাটৰ আৰক্ষী ইতিমধ্যে তেওঁলোকে তদন্ত আৰম্ভ কৰিছে যিহেতু পৰৱৰ্তী যোৱাকালি দেখা পোৱা গৈছিলে দুজনকে আৰক্ষী বিষয়াক ৰিজাৰ্ভ ক্লজ কৰিছিলে আৰু তাৰ পাছতে দুজন যুৱকক হৈছিলে বা কি হৈছিলে মই তেওঁ যিজন যুৱক আছিলে অম্লাংশু বৰা পিতৃ আছে মই পিতৃ মুখেদি বিশেষ তথ্য জানিবলৈ প্ৰকৃত এটা ঘটনাটো কি হৈছিলে আৰু কেনেধৰণে যি আৰক্ষীক আমাক গোচৰ দিছিলে গোচৰ দিয়াৰ পিছত কোনো ধৰণৰ তদন্ত কৰা নাছিলে কিন্তু আপোনালোকে গৈ মেলি খুমটাই বিধায়ক মৃণাল শইকীয়াই কাষ চাপিছে কাষ চাপাৰ পাছতে সমগ্ৰ ঘটনাটো ইতিমধ্যে গোলাঘাট আৰক্ষীয়ে তদন্ত কৰিছে দুজনকে আৰক্ষী বিষয়াক আমি নেটৱৰ্কৰ কাৰণে আপোনাক স্পষ্টকৈ দেখিব পৰা নাই আপুনি ভাষ্যটো সংগ্ৰহ কৰক তেখেতৰ পৰা আমি পৰৱৰ্তী সময়ত আপোনাৰ সৈতে সংযুক্ত হ'বলৈ চেষ্টা কৰিম তেওঁৰ পৰা শুনক কথাখিনিৰ শেহতীয়া কি আপডেটছ তেওঁ আৰু কি কি জানিব বিচাৰিছে বা আগন্তুক দিনত তেওঁলোকে কেনেধৰণে ন্যায় বিচাৰিছে সেইখিনি আপুনি সংগ্ৰহ কৰক আমি পৰৱৰ্তী সময়ত আপোনাৰ সৈতে সংযুক্ত হ'ম পাঠশালাৰ সেউজ নগৰত তীব্ৰ উত্তেজনা সুৰামত্ব যুৱকৰ আক্ৰমণত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে উল্লেখ কৰি থ'ম যে সেউজ নগৰ নামঘৰৰ বাৰান্দাত কেইজনমান যুৱকে সুৰা সেৱন কৰি উদ্ভণ্ডালি কৰি আছিল যুৱককেইজনক স্থানীয় লোকে বাধা দিয়াত প্ৰায় 50 জনীয়া দলে আক্ৰমণ চলায় ৰাইজৰ ওপৰত বাঁহ লাঠি লৈ যুৱকৰ দলটোৱে আক্ৰমণ কৰে স্থানীয় ৰাইজৰ ওপৰত উন্মত্ত যুৱকৰ দলটোৰ পৰা বাচিবলৈ এজন লোকৰ ঘৰত আশ্ৰয় লয় একাংশ লোকে কিন্তু যুৱকৰ দলটোৱে উক্ত ঘৰটোত শিল দলিয়াই খিৰিকীৰ গ্লাছো ভাঙে
পরবর্তী সময়ত ঘটনাস্থলীত আরক্ষী উপস্থিত হয় পরিস্থিতি নিয়ন্ত্রণ করে। আক্রমণত কেইবাজন লোক সামান্য পরিমাণে আহত হয়েছে। পাঠশালার সেউজ নগরের দৃশ্য আপনার দেখাবলে চেষ্টা করছো। কুড়ামত্ত যুবকে উদ্ভণ্ডালীর সৃষ্টি করেছে, আক্রমণ করেছে, যাকে যত পাইছে তেনেক মারধর করবলে চেষ্টা করেছে। সেউজ নগরের একটা নামঘর এনেকলে সুরা সেবন করে আছে। যুবককেজনক স্থানীয় লোকে কৈছিল ইয়াতে এনেকৈ সুরা সেবন করব নালাগে, রাজহুয়া স্থানত সুরা সেবন নকরে। কিন্তু তেনেকা সময়তে প্রায় পঞ্চাশজনীয় দল এটাই আক্রমণ চলায়। একেলগে পঞ্চাশজন মানে সুরা সেবন করে আছে। আচরিত গাঁওখনের অধিকাংশ হয়তো যুবক যুবতী যুবকেই আহি তাত সুরা সেবন করে আছে। বাঁহ লাঠি লৈ যুবকৰ দলটোৱে আক্রমণ করলে। যোনে যোনে তেওঁলোকক কবলৈ আহিছিল, মানা কথা করবলে আহিছিল, সকলোকে আক্রমণ চলালে। আর উন্নত যুবকর দলটির পর বাঁচিবলে কোনো একটা ঘর আশ্রয় লৈছিল রাইজে, কিন্তু সেই ঘরটোরও শিলগুটি দলিয়ায় গ্লাস ভাঙি পেলায়। পরবর্তী সময়ত আরক্ষী আহে, আরক্ষী পরিস্থিতি নিয়ন্ত্রণ করে। নগর মন্দির নামঘরের বারান্দাত কমেও 10-12 জন লড়াই কিছু অনৈতিক কাম করে আছে, মানে সিহতে সুরাপান করছে বিভিন্ন আর বেয়া বেয়া। তারপর আমার এখানে জ্যেষ্ঠ রাইজ ফণিদা আর কেটামান ডেকা লড়াই সিহতক ধরলে যে এইবিল নামঘরের প্রাঙ্গণত কিয় করেছা, তাহাতক বুঝালে, তাহাতে ক্ষমাও খুঁজিলে। ক্ষমা খুঁজি তাহাতে ধুনিয়াক যাই ভট্টদেব ইউনিভার্সিটির ফিল্ডত কিবা আহর অধিবেশন চলি আছে, কিবা প্রোগ্রাম চলি আছে, তারপর বহুত ডেকা লড়া একদম লাঠি জং লৈ এই নামঘরের সম্মুখত উপস্থিত থাকা ডেকা লড়া আর রাইজখিন খেদি আহিছে। এই রাইজখিন যেটা প্রাণর মমতাত মোর ঘরের কম্পাউন্ডত সুমাইছে, তাহলে তাহাতেওলোকে মোর ঘরের ভিতরলৈকে সুমাই আহিছে। এই রাইজখিন শিলগুটি মারতে মোর ঘরেরও হিহত মারিছে, শিলগুটি মারি পড়িছে, মোর ঘরের গ্লাস ভাঙিছে। লোকসভা নির্বাচনের পূর্বে এনডিএত মুখ্যমাঘাত, বিজেপিৰে মিত্রতা ভঙ্গ করলে তামিলনাডুত এনডিএর অন্যতম শক্তিশালী মিত্র দল AIADMK। সোমবারে দলটির মুখ্য কার্যালয়ত অনুষ্ঠিত এখন গুরুত্বপূর্ণ বৈঠকের পিছতে এনডিএরে মিত্রতা ভঙ্গ করার ঘোষণা করলে তামিলনাডুর প্রাক্তন মুখ্যমন্ত্রী তথা বিরোধী দল AIADMKর সাধারণ সম্পাদক ইরাপত্তি কে পালানিস্বামী। বিজেপির বিরুদ্ধে AIADMKর দলের নেতৃত্ব আর আদর্শ উদ্দেশ্য প্রণোদিতভাবে আক্রমণ করার অভিযোগ তুলে এনডিএর সম্পর্ক ছেদ করেছে দলটোয়ে। আর ইমানে নহয়, বিজেপিয়ে AIADMKর দলের নেতা বিধায়কক টার্গেট করে অহা বলে অভিযোগ করেছে পালানিস্বামী। ইন্ডিয়ার সঙ্গে মিত্রতা ভঙ্গর পিছতে আগন্তুক লোকসভা নির্বাচনের প্রতি লক্ষ্য রাখি প্রয়োজন সাপেক্ষে অন্য দলের সঙ্গে মিত্রতারও ইঙ্গিত দিয়েছে দলটির নেতা পালানিস্বামী। AIADMKর দলের নেতা বিধায়কক বারম্বার আক্রমণের লক্ষ্য করে অহার পিছতো তামিলনাডুর বিজেপি সভাপতি আন্নামালায়ের বিরুদ্ধে কোনো ব্যবস্থা গ্রহণ নকরাত বিজেপির প্রতি রুষ্ট হয়ে আছিল AIADMK। উল্লেখ করি যেদিনা কর্ণাটকের প্রাক্তন মুখ্যমন্ত্রী এইচ ডি কুমারস্বামীয় নেতৃত্বাধীন JDSর দলের সঙ্গে এনডিএর মিত্রতা হয়েছিল, সেইদিনাই এনডিএর AIADMK উলাই অহাতো নিশ্চিত হয়েছিল। আর উল্লেখ করি তামিলনাডুর বিজেপি সভাপতি কে আন্নামাল্লায়ে, দ্রাবিড় নেতা CN আন্নাদুরাই আর AIADMKর নেতা ডি জয়কুমার তথা প্রাক্তন মুখ্যমন্ত্রী জয়া ললিতাক লৈ বিগত সময়ত কেইবাটাও অপমানজনক মন্তব্য করেছিল। কিন্তু বিজেপি নেতৃত্বই আন্নামালায়ের বিরুদ্ধে কোনো ব্যবস্থা গ্রহণ করা না। 2019 লোকসভা নির্বাচনত বিজেপিয়ে এখনো আসন লাভ করা নাছিল আর AIADMK লাভ করেছিল মাত্র এখন আসন। আর ইয়ার বিপরীতে কংগ্রেস আর DMK মিত্রজোটে লাভ করেছিল 30 আসন। তামিলনাডুত মুঠ 39 লোকসভা সমষ্টি আছে। এনে পরিস্থিতিত আগন্তুক নির্বাচনের পূর্বে এই বিভাজনে এনডিএ পুনের নিশ্চিত বিপদর গহ্বরলে ঠেলি দিলে নাকি, সেয়া লক্ষণীয় হব। ব্রেকিং নিউজ, অসম মেঘালয় সীমান্তত পুনের উত্তেজনা, সীমান্তবর্তী বরপথারত উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে। অসমৰ ভূমিত মেঘালয়ৰ পানী যোগান প্রকল্প স্থাপন করা হয়েছে। মেঘালয়ৰ আগ্রাসনক লৈ ক্ষুব্ধ হয়েছে স্থানীয় রাইজ। পরিস্থিতি নিয়ন্ত্রণের অসম মেঘালয়ৰ সীমালয় ইতিমধ্যে আরক্ষী বাহিনীক মোতায়েন করা হয়েছে। আমি খবর আপনার জানাবলে চেষ্টা করছো যে সময়ত মেঘালয় আর অসমৰ মাজত একটা শান্তি চুক্তি গড়ি তোলার চেষ্টা অব্যাহত রাখা হয়েছে। তেনে সময়তে পুনের উত্তেজনায় বিরাজ করেছে, সীমান্তবর্তী বরপথারত উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে। অসমৰ ভূমিত মেঘালয়ৰ পানী যোগান প্রকল্প কিয় স্থাপন করব তাক লৈ তেওঁলোকৰ মাজত এনে ধরনের এক অরিয়া অরি আর এক খণ্ডযুদ্ধর সৃষ্টি হয়েছে। মেঘালয়ৰ আগ্রাসনক লৈ ক্ষুব্ধ হয়েছে স্থানীয় রাইজ। পরবর্তী সময়ত অসম মেঘালয়ৰ আরক্ষী তাত উপস্থিত হয়ে পরিস্থিতি নিয়ন্ত্রণ করেছে। সরকারের মাজত চিফ মিনিষ্টার দুগৰাকীয়ে, সন্মানীয় চিফ মিনিষ্টার দুগৰাকীয়ে আলোচনা করে আছে, এখানে আমি ভাবি এখানে ডিসপুটেড এলাকা। এই ক্ষেত্রত আমার মেঘালয় গভর্নমেন্টের জে জে এম এম হেরিয়ার স্কিমের একটা মানে পানির ট্যাঙ্কি বনাব খুঁজেছে।
আৰু সেই পানীতে যিটো বনোৱাৰ ক্ষেত্ৰত তেওঁলোকে মানে এইটো মেঘালয় বুলি কৈ পেলাই দাবী কৰি পেলাই ৰাস্তাটো ইটোপাৰত এইটো কৰিব খোজে। তে সেই ক্ষেত্ৰত আমাৰ কিছু মানুহ অকণ ক্ষোভিত হৈছে। আচলতে চৰকাৰীভাৱে যদি এই কথাখিনি মানে সমস্যাটো সমাধান কৰে সেইটো বেছি ভাল হয়। গুড মৰ্ণিং 18 অব্যাহত থাকিব এটা বিৰতিৰ পিছত। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে। এইবাৰ আৰক্ষী বিষয়াৰ ৰূপত বিধায়ক অতুল বৰা। দিছপুৰৰ বিধায়ক অতুল বৰাক এইবাৰ দেখা পোৱা যাব এগৰাকী শীৰ্ষ আৰক্ষী বিষয়াৰ ৰূপত। আহিবলগীয়া এখন নতুন অসমীয়া ছবিত বিধায়কগৰাকীক দেখিবলৈ পোৱা যাব আৰক্ষীৰ ৰূপত। একে ৰয় পৰিচালিত মাৰ কপালৰ তেজ নামৰ এখন অসমীয়া চলচ্চিত্ৰখনৰ বাবে এগৰাকী শীৰ্ষ আৰক্ষীৰ বিষয়া যি তেওঁ শিখ সম্প্ৰদায়ৰ হ'ব তেখেতে চৰিত্ৰ ৰূপায়ণ কৰিছে। ইতিমধ্যে ছবিখনত বিধায়কগৰাকীয়ে অভিনয় কৰা কেইবাখনো ফটোৱে চৰ্চা লাভ কৰিছে ছ'চিয়েল মিডিয়াত। আনফালে মহানগৰীৰ শিলশাকু বিলত সম্পন্ন কৰা হৈছে বিধায়কগৰাকীয়ে অভিনয় কৰা চৰিত্ৰৰ দৃশ্যগ্ৰহণ। আনহাতে ভৱিষ্যতে দুৰ্নীতি ভ্ৰষ্টাচাৰক আধাৰ হিচাপে লৈ এখন অসমীয়া ছবি নিৰ্মাণৰ আশাও পুহি ৰাখিছে বিধায়কগৰাকীয়ে। এদিন মানে কিছু ব্যক্তি মোৰ ওচৰলৈ আহিছিল আৰু চিনাকি আৰু তেওঁলোকে মোক কৈছে যে আপুনি এখন বড়ো ছবিত অভিনয় কৰিব লাগে। মই কৈছোঁ হয় অভিনয় কৰিব লাগে, কথাটো কোৱাচোন। কৈছে নামটো হ'ল মাৰ কপালত তেজ আৰু আপুনি ৰোলটো প্লে কৰিব লাগিব, অভিনয় কৰিব লাগিব এগৰাকী এছ পি। মই প্ৰথম কণ্ডিশ্যনটো আছে যে এছ পি হ'ব পাৰি, কিন্তু দাড়ি চাৰি মই ঘূৰাব নোৱাৰোঁ দেই, বেয়া নহ'ব। এজন ভাল এছ পিৰ যিটো ৰোল ভূমিকা বা যি চৰিত্ৰ সেইটো মই পাৰিম। তেওঁলোকে কৈছে নহয় এছ পি দুগৰাকী থাকিব, ভাল এছ পি এগৰাকী চৰিত্ৰটোৱে আপুনি চৰিত্ৰটোৱে আপুনি অভিনয় কৰিব লাগিব। তেতিয়া মই মান্তি হ'লোঁ। সেইমতে তেওঁলোকে শ্বুটিং লৈছিল সিদিনাখন, আজি কিছুদিন হ'ল, ছয় সাতদিনমান। তালৈ তেওঁলোকে মোক মাতিলে, মই গ'লোঁ আৰু মই অভিনয় কৰিব লগা হ'ল, কৰিলোঁ। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে।